হয়। সাংস্কৃতিক মহাসভা অসম আৰু চেতনাৰ সমিতি মিথিলা, আমি এই দুইটা সংগঠনৰ যৌথ প্ৰচেষ্টাত মিথিলা, ক্ষমা কৰিব, বিহাৰৰ পাটনা চহৰৰ বিদ্যাপতি ভৱনত দুদিনীয়া কাৰ্যসূচীৰে এতিয়া আমি ভাতৃত্ব এনাজৰীডাল অধিক কটকটীয়া হ'বৰ বাবে আমি এটা সাংস্কৃতিক সমাৰোহৰ আমি আয়োজন কৰিছিলোঁ। এই গোটেই অনুষ্ঠানটোৰ নামকৰণ কৰা হৈছে অসম মিথিলা মহোৎসৱ। অসম মিথিলা মহোৎসৱে বিহাৰ আৰু অসমৰ মাজত যিটো সম্প্ৰীতি, এইটো সম্প্ৰীতি এনাজৰীডাল অধিক কটকটীয়া কৰিব বুলি আমাৰ দৃঢ় বিশ্বাস লৈ অসমৰ পৰা সাংস্কৃতিক মহাসভা অসমে 45 জনীয়া এটা সাংস্কৃতিক দল লৈ আমি আহি পাটনা চহৰত উপস্থিত হৈ যোৱাকালি আমি ইয়াত সাংস্কৃতিক কাৰ্যসূচী আমি প্ৰদৰ্শন কৰিছোঁ। উল্লেখযোগ্য মিথিলা অঞ্চলৰ সাংস্কৃতিক যে লোক সংস্কৃতি আৰু অসমৰ লোক সংস্কৃতি, এইখিনি আমি সংমিশ্ৰণ কৰি যোৱা ৰাতি আমি এটা সুন্দৰ কাৰ্যসূচী আমি ভাৰতবাসী ৰাইজক উপহাৰ দিছোঁ। আজি খন্তেক পাছতে ইয়াতে আছে আলোচনা সভা। মিথিলা আৰু অসমৰ যিটো সু সম্পৰ্ক বা পূৰ্বৰ সম্পৰ্ক, সেইটোৰ ওপৰত আমাৰ এটা আজি সুন্দৰ আলোচনা চক্ৰ অনুষ্ঠিত হ'ব। তাৰপিছত পিছবেলা 5 বজাৰ পৰা আকৌ আছে আমাৰ সাংস্কৃতিক কাৰ্যসূচী। আমি অসমবাসী ৰাইজক জনাইছোঁ, অসমত বসবাস কৰা বিভিন্ন জাতি জনগোষ্ঠীৰ লোকনৃত্য, লোকবাদ্য, লোকনাচ, লোকগীত আদি লৈ সাংস্কৃতিক মহাসভা অসম আহি মিথিলাত উপস্থিত হৈছে। লগতে অসমৰ ঐতিহ্যমণ্ডিত বিহু আহিছে। আমি সকলো একত্ৰিত হৈ মিথিলা তথা বিহাৰৰ লগত আমাৰ যিটো সু সম্পৰ্ক ৰক্ষা কৰিবৰ কাৰণে আমি অহৰহ প্ৰচেষ্টা অব্যাহত ৰাখিছোঁ আৰু আশা কৰিম আমাৰ এই প্ৰচেষ্টাই এটা গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি। মৈথিলী ভাষা, কলা আৰু সংস্কৃতি কে লিয়ে এক সমৰ্পিত সংস্থা হয় যে পিছলে 70 বৰ্ষোঁ সেই দিশামে কাৰ্যৰত হয় আৰু এই ক্ৰমে समिति ने पूर्वांचलीय भाषा के बीच एक सेतु का समन्वय करने के लिए कई कार्यक्रम पहले भी आयोजन किया है। चेतना समिति ने कुछ प्रकाशन भी किया है, पूर्वांचलीय नाट्य साहित्य, पूर्वांचलीय लोक साहित्य, और हमेशा हमारी इच्छा है कि लोक जो नृत्य है, लोक संगीत है, लोक जो भाषा है, उसे कैसे संवर्धित और उसको कैसे बढ़ाया जाए। यह प्रसन्नता की बात है कि आसाम में जो लोक भाषा के लिए, लोक नृत्य के आपकी जो समर्पित संस्था है सांस्कृतिक महासभा और चेतना समिति के द्वारा यह 2 दिवसीय कार्यक्रम आयोजित किया गया, जिसका मुख्य उद्देश्य है कि दोनों भूभाग में एक सेतु का निर्माण हो, समन्वय हो, जिससे एक दूसरे के लोग जो हैं आपस में और जुड़ सकें और उनके बीच मैत्री भाव का सुदृढ़ जो संबंध है और सुदृढ़ हो, और इसी उद्देश्य से हम लोग आयोजन किया है। हमें उन सबों का स्वागत करते प्रसन्नता हो रही है और आशा हम करते हैं कि भविष्य में इस तरह के कई कार्यक्रम का आयोजन करके हम दोनों प्रदेशों के भाषा, कला, संस्कृति और कई जो अन्य क्षेत्र हैं उसमें एक हम लोग और आगे बढ़ के दोनों के संबंध को और सुदृढ़ बनाने का कार्य करेंगे। धन्यवाद। वह चेतना समिति पटना का सचिव है उमेश मिश्र जी है। ৰব, আপুনি যে এটা অপৰাধ কৰিবলৈ গৈ আছে আপুনি জানেনে? এই নাবালিকা গৰাকীক এতিয়াই বিয়াত বহুৱাটো যে এটা অপৰাধ আপুনি জানেনে? অপৰাধ কেনেকৈ? মোৰ ছোৱালী, মোৰ কথা তুমি যিয়েই নোকোৱা ভূঞা, 18 বছৰৰ তলৰ যিকোনো কন্যা সন্তানৰ বিয়া দিলেই আইনগতভাৱে এক দণ্ডনীয় অপৰাধ। বিয়া দিয়াজন যিমান দায়ী, বিয়া পতাজনো সমানে দায়ী। এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স, খেলা ধূলা কৰাৰ বয়স। তাইক খেলিবলৈ দিয়ক, পঢ়িবলৈ দিয়ক, আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব। এতিয়াই তাইক সংসাৰৰ বুজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে? মোৰ ভুল হৈ গল মাজনী, মোক ক্ষমা কৰিবা। শিক্ষা ল'ৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ। আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব। বাল্য বিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ। এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব।